দৰ্শকসকল নমস্কাৰ, আজি আপোনালোকলৈ আগবঢ়োৱা হৈছে নগাঁৱৰ শ্বিলঙনি আঞ্চলিক কৃষি গৱেষণা কেন্দ্ৰত অনুষ্ঠিত হোৱা সভাৰ এক প্ৰতিবেদন। আহক, এই সভাত আজি বিজ্ঞানী আৰু কৃষকসকলৰ মাজত কেনেধৰণৰ সভা অনুষ্ঠিত হৈছে আমি তাকে এবাৰ চাই লওঁ। দৰ্শকসকল, নগাঁৱৰ শ্বিলঙনিৰ আঞ্চলিক কৃষি গৱেষণা কেন্দ্ৰই কৃষকসকলৰ উন্নয়নৰ কাৰণে বিভিন্ন দিহা পৰামৰ্শ সময়ে সময়ে আগবঢ়াই আহিছে। বিভিন্ন জাত উৎপাদন কৰি সেই জাতসমূহ কৃষকৰ মাজলৈ বিতৰণ কৰিছে, যাতে উন্নত জাতৰ ধান, মাহ, সৰিয়হ ব্যৱহাৰ কৰি কৃষকসকলৰ আয় দুগুণ কৰিব পাৰে। লগতে বাৰিষাৰ বতৰতে হওক বা খৰালিৰ বতৰত কৃষকসকলে কি ধৰণে খেতি কৰি লাভৱান হ'ব পাৰে, এই অনেক ধৰণৰ কথা লৈ এই শ্বিলঙনি আঞ্চলিক কৃষি গৱেষণা কেন্দ্ৰত সময়ে সময়ে মাণ্ডলিক পৰ্যায়ৰ সভা অনুষ্ঠিত কৰি আহিছে। এনে এখন সভা আজিও অনুষ্ঠিত হৈছিল। আমি আমাৰ চেনেলৰ তৰফৰ পৰা আমি এই সভাত উপস্থিত হৈছিলোঁ আৰু ইয়াত ভালেমান বিজ্ঞানী আৰু কৃষকে অংশগ্ৰহণ কৰিছিল আৰু কৃষকসকলে খেতিপথাৰত কেনেধৰণৰ সমস্যা পাইছে আৰু সেই সমস্যা কেনেকৈ বিজ্ঞানীসকলে সমাধান কৰিব পাৰে আৰু কৃষকৰ আয় দুগুণ কৰিব পাৰে, লগতে আমাৰ দেশৰ অৰ্থনীতিও টনকিয়াল কৰিব পাৰে, এই ধৰণৰ কথালৈ এখনি সভা অনুষ্ঠিত হৈছিল। অতিকৈ গুৰুত্বপূৰ্ণ সভা। আমাৰ কৃষকসকলে সঁচাকৈ আয় দুগুণ কৰিব লাগে আৰু কৃষকসকলক সহায়ৰ হাত আগবঢ়াব লাগে, আৰু ইয়াৰ বাবে আজি ভালে সংখ্যক বিজ্ঞানীয়ে অংশগ্ৰহণ কৰিছিল। আহক, এতিয়া আমি এই কেন্দ্ৰটিত এভুমুকি মাৰোঁ আৰু সভাখনত কি ধৰণৰ কথানো আলোচনা কৰিছিল এই ধৰণৰ কথাও আমি ইয়াত আপোনালোকক অৱগত কৰিম। ইয়াত বিশেষকৈ যোৰহাটৰ আঞ্চলিক কৃষি গৱেষণা কেন্দ্ৰৰ কৃষি বিভাগৰ গৱেষক ডক্টৰ অশোক ভট্টাচাৰ্যই অংশগ্ৰহণ কৰিছিল। আমি সবিশেষ ইয়াত লগ পাম আৰু ইয়াতে আমি দুই এজন কৃষকৰ লগত কথা পাতিম। আহক, তেনেহ'লে আমি ভিডিঅ'টিৰ মাজলৈ যাওঁ। নগাঁৱৰ আঞ্চলিক কৃষি গৱেষণা কেন্দ্ৰত আজি 29 ছেপ্টেম্বৰ বৃহস্পতিবাৰে এখনি গৱেষণা আৰু পৰামৰ্শ সভা অনুষ্ঠিত হয়। মাণ্ডলিক পৰ্যায়ৰ এই সভাত আজি জিলাখনৰ ভালেসংখ্যক কৃষকে অংশগ্ৰহণ কৰাৰ লগতে কৃষি বিজ্ঞানীসকলো উপস্থিত থাকে। এই সভাত বিশেষকৈ কৃষকসকলৰ কৃষি সম্পৰ্কীয় বিভিন্ন সমস্যাসমূহৰ বিষয়ে আলোচনা কৰাৰ লগতে সমস্যাসমূহ লাঘৱ কৰাৰ ওপৰত আলোকপাত কৰা হয়। এই সভাত আজি যোৰহাট অসম কৃষি বিশ্ববিদ্যালয়ৰ অধ্যাপক তথা সম্প্ৰসাৰণ শিক্ষা সঞ্চালকালয়ৰ ডক্টৰ মোহন কুমাৰ শৰ্মা, যোৰহাট অসম কৃষি বিশ্ববিদ্যালয়ৰ কৃষি গৱেষণা সঞ্চালক ডক্টৰ অশোক ভট্টাচাৰ্য, মধ্য অসম মণ্ডলৰ যুটীয়া সঞ্চালক, লগতে শ্বিলঙনিৰ মুখ্য বিজ্ঞানী ডক্টৰ অমল চন্দ্ৰ শৰ্মাই কৃষকসকলৰ উদ্দেশ্যে দিহা পৰামৰ্শ আগবঢ়ায়। উল্লেখযোগ্য যে এই সভাত আজি কৃষক আৰু বিজ্ঞানীসকলৰ মাজত প্ৰত্যক্ষ সংযোগৰ জৰিয়তে বিভিন্ন বিষয়ৰ ওপৰত পোনপটীয়াকৈ আলোচনা কৰাৰ সুযোগ লাভ কৰে। আমাৰ তিনিখন জিলা বিশেষকৈ হোজাই, মৰিগাঁও আৰু নগাঁও, এই তিনিখন জিলাতে বৰ্তমান আমাৰ বিশেষকৈ এটা নতুন খেতি সংযোজন হৈছে। এই বছৰ আপোনালোকে দেখিবলৈ পাইছে ঠায়ে ঠায়ে, যিটো আছাম মিলেট মিছন, মিলেটৰ খেতি বৰ্তমান ট্ৰেঞ্চপ্লেণ্টিং অৱস্থাত আছে, এইটো বহুত ঠাইত আমাৰ ইমান ট্ৰেঞ্চপ্লেণ্টিং হৈ আছে। আৰু বিভাগীয় ফালৰ পৰা আপোনালোকে নিশ্চয় গমেই পায় যে পি এম কিষাণ যিবোৰ সন্মান যিটো নিধি যি আঁচনিৰ নিৰ্মাণ কৰা হৈছে দিয়া হৈছিলে, কিছু নাপাবলগীয়া মানুহ সোমোৱাৰ কাৰণে আকৌ গভৰ্ণমেণ্টে সম্পূৰ্ণভাৱে ৰিভিউ কৰিব। বৰ্তমান আপোনালোকে গম পাইছে যে আগৰ যিটো খেতিৰ যিটো পৰম্পৰা, যে আমি সৰুকালত যিবিলাক খেতি আমি দেখিছিলোঁ বা যিবিলাক কৃষি সা সঁজুলি দেখিছিলোঁ, আজিকালি এইবিলাক লাহে লাহে কিন্তু পাবলৈ নাইকিয়া নিচিনা হৈ গৈ আছে। কাৰণ প্ৰায়বিলাক জেগা মই এনেকুৱা কিছুমান জেগা দিছোঁ, কৃষকদাতা সমিতিৰ সভা, এই সভাখন সঁচাকৈ অতি গুৰুত্বপূৰ্ণ এখন সভা।
বিশেষকৈ আমাৰ গৱেষণা আৰু সম্প্ৰসাৰণৰ ক্ষেত্ৰত। আপোনালোকে জানে যে আমাৰ যিখিনি গৱেষণা হয় বা আমি সম্প্ৰসাৰণৰ কাৰণে আগবঢ়াওঁ, এই গোটেই যিখিনি কৃষি তথ্য প্ৰযুক্তি আমাৰ বিশ্ববিদ্যালয়ত উদ্ভাৱন কৰা হয় বা আমি কৃষকক মাজলৈ পঠাই দিওঁ, সেই গোটেইখিনি ইয়াতে আলোচনা কৰিবলৈ সময় নহয়। যদিও আমি বিশেষকৈ কৃষকসকলৰ যিখিনি উপযোগী কৃষি তথ্য প্ৰযুক্তি বা বিভিন্ন সঁচ শেহতীয়াকৈ উদ্ভাৱন কৰা হয়, সেইখিনি ক্ষেত্ৰত কৃষকসকলক আমি কেনেধৰণে সহায় সহযোগ কৰিব পাৰিছোঁ বা তেখেতসকলৰ সমস্যা আমি কেনেকৈ সমাধান কৰিব পাৰিছোঁ, সেই সম্পৰ্কে অধিক আলোচনা হোৱাটো প্ৰয়োজন। গতিকে মই আশা কৰিম যিসকল কৃষক প্ৰতিনিধি ইয়াত আছে, সেইসকলে তেখেতসকলৰ মূল সমস্যাসমূহ খুব চমুকৈ আমাৰ এই সভাতেই উত্থাপন কৰিব পাৰিব, কিয়নো আপোনালোকৰ সমস্যাসমূহ বিভিন্ন ক্ষেত্ৰত আহি পৰা বৰ্তমানৰ সমস্যা সম্পৰ্কে যদি আমি অৱগত হওঁ, তেতিয়াহ'লে পৰৱৰ্তী সময়ত আমাৰ যিখিনি গৱেষণাৰ কাৰণে বিষয় বাছনি কৰি লোৱা হয় সেইখিনি ক্ষেত্ৰত আমি যথেষ্ট সাৱধানেৰে আপোনালোকৰ সমস্যাসমূহ সমাধানৰ ক্ষেত্ৰত আগভাগ ল'ব পাৰোঁ। আৰু তাৰ কাৰণে আমাৰ বিভিন্ন যিখিনি বিভাগ বেলেগ বেলেগ বিভাগৰ গৱেষণা হয় তেখেতসকলক আমি পৰামৰ্শ দিব, গতিকে সাদৰ সমৰ্থন জনাইছোঁ। মঞ্চত প্ৰবিষ্ট যুটীয়া সঞ্চালক ডাঙৰীয়া, এই কেন্দ্ৰটোৰ মুখ্য বিজ্ঞানী ডক্টৰ অমল শৰ্মা আৰু ডিৰেক্টৰ এক্সটেনশ্যন এডুকেশ্যনৰ ৰিপ্ৰেজেণ্টেটিভ ডক্টৰ মোহন শৰ্মা, আমাৰ বিভিন্ন বিভাগৰ। মই অলপ দেৰি আগতে কৈছিলোঁ যে এই সভাখনৰ মূলতঃ আমাৰ উদ্দেশ্যটো দুটা, মূলতঃ উদ্দেশ্য দুটা। এটা যে আমি কিছুমান নতুন সমস্যা আমি সন্মুখীন হৈছোঁ নেকি যোৱাটো বছৰত ৰবি শস্যৰ কাৰণে, আৰু লগতে এনেকুৱা কিছুমান সমস্যা আমি পথাৰত দেখিছোঁ নেকি যিটো নেকি যোৱা বছৰলৈকে গৌণ সমস্যা আছিলে, মাইনৰ প্ৰব্লেম আছিলে, এতিয়া মুখ্য হৈ পৰিছে, মেজৰ হৈ পৰিছে। এই দুটা কথাৰ ওপৰতে আমি মেইনলি আমাৰ দৃষ্টি নিবদ্ধ ৰাখিম আলোচনা। আৰু লগতে আৰু এটা কথা, এনেকুৱা আপোনালোকৰ অভিজ্ঞতা হ'ব পাৰে যে যেতিয়া আমি কিবা এটা পেকেজৰ প্ৰেক্টিচত আমি উল্লেখ কৰোঁ বা সেই অনুসৰি আমি সেইটো ফ'ল' আপ একশ্যন আমি ফিল্ডত কৰোঁ, সেই পেকেজটোৱে খেতিয়কৰ পথাৰত সঠিকভাৱে ৰূপায়ণ কৰা হৈছেনে, আৰু যদি হৈছে, যদি আমি যিটো আশা কৰিছিলোঁ ফলাফল সেইটো আমি পাইছোঁনে, যদি পোৱা নাই কেলৈ পোৱা নাই, ক'ৰবাত আখোৱা ৰৈ গৈছে নেকি, বা আমাৰ পেকেজত তেনেকুৱা আখোৱা আছে নেকি যে যিটো আৰু সৰলীকৰণ কৰাৰ প্ৰয়োজনীয়তা আছে। গতিকে এনেকুৱা ধৰণৰ কথা বতৰাতে আজি আমি আলোচনাখিনি আবদ্ধ ৰাখোঁ। এতিয়া যিটো কথাৰ ওপৰত মই গুৰুত্ব দিব ওলাইছোঁ সেই সম্পৰ্কে ডক্টৰ অমল শৰ্মা আৰু যুটীয়া সঞ্চালক ডাঙৰীয়াও কৈছে, আৰু এইখিনিতে মই ডক্টৰ অমল শৰ্মা আৰু ডক্টৰ দীনেশ হাজৰিকা দেৱলৈ আগতীয়া বিদায় সম্ভাষণ জনাইছোঁ। অমল শৰ্মাৰ ক্ষেত্ৰত ইয়াতে আমি এজন কৃষকক লগ পাইছোঁ, আপোনাৰ পৰিচয় দিয়কচোন। মোৰ নাম দীপেন শইকীয়া, ঘৰ আপোনাৰ পুৰণি গুদাম চলচলি। হয়, কি কি খেতি কৰে আপুনি? আমাৰ তাৰমানে সৰিয়হ, আলু, তাৰপৰা এতিয়া আকৌ আপোনাৰ আমি কমিউনিটি নাৰ্চাৰী কৰিছিলোঁ। কমিউনিটি নাৰ্চাৰী আপোনাৰ যিমানখিনি আপোনাৰ ধৰক আপোনাৰ হেৰি আপোনাৰ বানপানীত যিখিনি ক্ষতিগ্ৰস্ত হৈছিল তালৈ আমি বিনামূলীয়াকৈ কঠীয়া যোগান ধৰিছিলোঁ। তাৰ বাদে আমাৰ হেৰি আছে আপোনাৰ নেমু, আৰু এতিয়া আমাৰ পৰ্যায়ক্ৰমে 15 বিঘামান মাটি তাৰমানে গোলাপ ফুলৰ খেতি কৰিম, গোলাপ ফুলৰ খেতি কৰিম। আমাৰ তাৰমানে বিশেষতে হাতী আৰু বান্দৰ সমস্যা, তাৰ কাৰণে তাৰমানে এই খেতিটো বাছিলোঁ লোৱা হৈছে গোলাপ ফুলৰ খেতিটো। আমাৰ এটা ফাৰ্মাৰ প্ৰডিউচাৰ অৰ্গেনাইজেশ্যন, কৃষক উৎপাদক সন্থা এটা আছে, তাৰ মই আপোনাৰ চেয়াৰমেন, আৰু বৰ্তমান সময়লৈকে ক্ৰমাগতভাৱে খেতি কৰি আছোঁ। আৰু আপুনি দেখিলোঁ অকণ শাৰীৰিকভাৱে আপোনাৰ অকণ অসুবিধা হয়, তথাপিতো আপুনি অসুবিধা নাপায়? অসুবিধা নহয়তো মোৰ, আৰু মই অকল খেতি বুলিয়ে নহয় বিভিন্ন কামত আপোনাৰ জড়িত আছোঁ, মোৰ অসুবিধা তেনেকুৱা একো নহয়। দৰ্শকসকল, আজিৰ খণ্ডত নগাঁৱৰ শ্বিলঙনিৰ আঞ্চলিক কৃষি গৱেষণা কেন্দ্ৰত অনুষ্ঠিত হোৱা মাণ্ডলিক পৰ্যায়ৰ সভাৰ এক প্ৰতিবেদন আপোনালোকলৈ আগবঢ়োৱা হ'ল।
আশা কৰোঁ প্ৰতিবেদনটি চাই আপোনালোকে ভাল পাইছে। তেনেহ'লে আজিৰ খণ্ডৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।